দিন ইংরাজি নবৰখৰ প্ৰথমটো দিন বুলি আজি মানে যাম মহামায়াত ৰাতিপুৱাই উঠিলো কিবা কিবি কাপোৰ চাম আছিল এইবিলাক সকলো কৰি আৰু এতিয়া ৰেডি হৈছোঁ দেখা পাইছে ৰেডি হৈছোঁ তো মহামায়াত যাম মই আছোঁ বৰ্তমান ধুবুৰী মেইন টাউনত আৰু আমাৰ ওচৰতে আছে ধুবুৰী ষ্টেচনটো সেইটো ইয়াৰ পৰা এতিয়া দেখা নাপাব ৰাতি অলপ পায় আৰু লাইট চাইট জ্বলি থাকে ওচৰতে আছে মহামায়া আমি য'ত আছোঁ ইয়াৰ পৰা প্ৰায় 31 কিলোমিটাৰমান হ'ব মানে গুগল মেপত দেখাই আছে 31 কিলোমিটাৰ আৰু যিয়ে নহওক এতিয়া দৰ্জা চৰ্জাবিলাক বন্ধ কৰি লওঁ তাৰপিছত যাম মহামায়াত ভিডিঅ'টো চাই থাকিব সকলোৱে আৰু ধুবুৰী টাউনখনো অলপ অলপ দেখাই দি আছোঁ তেনেহ'লে আৰম্ভ কৰোঁ ভিডিঅ'টো আহি পালোঁ মহামায়া মন্দিৰ আৰু এইফালে দোকান চোকানবিলাক দেখি আছে আৰু এইটো হ'ল মহামায়াৰ মেইন মন্দিৰটো ইয়ালৈ আহিলে লগত এডাল লাঠি লৈ আহিব কাৰণ বান্দৰ বহুত আছে আৰু এইফালে আছে শিৱ মন্দিৰ আমি শিৱ মন্দিৰৰ ভিতৰত যাই আছোঁ পূজা কৰি ল'লোঁ আৰু ফটো দিছে এই পিছৰ ফালে চাওক ফ্ৰেঞ্চ এইটো বান্দৰটো চাৰ্কাছ দেখাই আছে একদম এই বান্দৰকেইটাক চাওক যোনে যি পায় সিয়ে কৰি আছে এইবাৰ যাইছোঁ প্ৰকাণ্ড সাপ এডালৰ ভিতৰলৈ এই সাপডালৰ ভিতৰলৈ যাব পাৰি কি আছে চাই আহোঁ ইয়াতো অন্ধকাৰ অঁ ইয়াৰ আমি আহিলোঁ এই সাপডালৰ ভিতৰলৈ ইয়াত মুক্তি আছে এইবিলাক মূৰ্তি আছে চাই লওক আৰু গছডালত এনেকৈ মানে বান্ধিলে মনৰ আশাবোৰ পূৰণ হয় বুলি কয় এবাৰ চিৰিৰ ওপৰলৈ যাম কি আছে চাই আহোঁ
এইফালে আছে শিব মন্দিৰ শিব মূৰ্তি এটা আছে তলত তাতো দেখাই দি আছো ফ্ৰেণ্ডছ আৰু এইফালে আছে মহামায়া তো ইয়াত বহুত মন্দিৰে আছে আৰু যাই আছো আমি তললৈ যাম নামি দেখাই দি আছো ইয়াত আহি গ'লো তলত এই শিৱ বাবা দেখি আহি পাইছে আপোনালোকে চাই লওক বহুত ধুনীয়া মন্দিৰ ফ্ৰেণ্ডছ মহামায়ালৈ আহিলে এইটো লৈ আহিছে একেলগে আছে আমি চিৰি ওপৰেদি আহিলোঁ তাৰপিছত এফালে গ'লোঁ তাত মহামায়াৰ মূৰ্তি আছে সেইটো মন্দিৰ বেলেগ আৰু এইটো শিৱ মন্দিৰ বেলেগ হৈ যায় চাই লওক মন্দিৰৰ পৰা আহি গ'লোঁ বাহিৰত আৰু এইফালে আছে পাৰ্কিংটো ইয়াত পাৰ্কিং কৰিব পাৰি গাড়ী চাড়ী বাইক চাইকবিলাক ইয়াত পাৰ্কিং হয় লগ এইফালে মানে মেলা নিচিনা কৰি থৈ দিছে আৰু এই কমলা চমলা এইফালে বিক্ৰী কৰি আছে আৰু ইয়াত পিকনিকো খাব পাৰি ভাত বনোৱাৰ কাৰণে ঠাই আছে আৰু পাৰ্কিঙৰ সেইফালে মানুহবিলাকে ইয়াত পাৰ্কিং কৰি আৰু ভাতটোও বনাই খাই লয় একেলগে আৰু কিছুমানে টিফিনতো বনাই আনে পিছৰ ফালে খাই আছে সেইবিলাক দেখাব নাযাওঁ আৰু পিছে পিছে খেদিব সেইবিলাক দেখালে এই তীৰ্থযাত্ৰা বাছ এইখন বৰপেটাৰ পৰা আহিছে এইখন এক আমাৰ ফালৰে গাড়ী আৰু লগ পাই গ'লোঁ এইখন মহামায়া হোটেলখন তো গাইজ সকলকে আকৌ এবাৰ ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জনালোঁ লগতে মহামায়া মন্দিৰো প্ৰথম আহিলোঁ আজি একচুৱেলি আগতে অহা নাছিলোঁ আজিয়ে প্ৰথম আহিলোঁ খুব ধুনীয়া মন্দিৰটো আপোনালোকে আহিব সময় পালে কেতিয়াবা আৰু আহিম কেতিয়াবা সময় হ'লে আৰু আহিম আৰু ফ্ৰেণ্ডছ ইয়াত মানে সকলোখিনি সুবিধা আছে পিকনিকৰ কাৰণে সুবিধা আছে ওচৰতে গাড়ীবোৰ পাৰ্কিং কৰিও থ'ব পাৰি অঁ গাইজ ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰোঁ ইমানতে শেষ কৰিম যিসকলে চেনেলটো নতুনকৈ আহিছে সেইসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে লাইক কমেণ্ট কৰিব একেবাৰে নাপাহৰিব তো গাইজ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ তো টাটা বাই বাই